সপোনৰ শেষ নাই, সপোনৰ পৰিধি দিগন্ত বুলি ভাৱনাৰো ওলেখ অজুহাত। এবছৰ পাৰ হ'ল, তুমি চাগে নাজানা মই সপোনত একেলগে 1, 2, 3 তৰা দেখিছিলোঁ। বছৰৰ প্ৰতিটো মাহতেই লোহিত ব্ৰহ্মপুত্ৰ পানীৰে উপচি আছিল মনৰ ভেটা ভাগো ভাগো। বহুদিন গ'ল এনেকৈয়ে, আকৌ এবাৰ লগ পোৱাৰ হাবিয়াসেৰে নতুন বহাগ পদূলি মূলৰ ফুলিব খোজা তগৰ জুপিও বাঢ়নি পানীৰ সাৰত মৰহিল। এতিয়া আৰু কপৌ ফুল নুফুলে মোৰ মন গ্ৰহণত, কুলিয়ে নিবিনাই মোৰ বহাগত। তোমাক বহু কথাই নোকোৱাকৈ ঘটি গ'ল, মই যে নিৰুপায়। হৃদয়ৰ ব্যথা গোট মাৰি এতিয়া টোপাল টোপাল তেজৰ চিকুৰা। তুমি বিশ্বাস কৰা, তুমি বিশ্বাস কৰা এবাৰ, মই যে এতিয়া তুমি বিহীন ৰোগীয়া, এই যাওঁ অৱস্থা।